নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা। ভাৰতীয় দণ্ডবিধিৰ 302 সকলোৰে পৰিচিত এক বিধান। কাৰো কোনোবা যদি হত্যা কৰি দোষী সাব্যস্ত হয়, অভিযুক্ত দোষী সাব্যস্ত হয়, তেওঁৰ শাস্তি হৈছে মৃত্যুদণ্ড, অৰ্থাৎ মৃত্যুদণ্ড পৰ্যন্ত তেওঁ শাস্তি বিহা হয়। এতিয়া ইতিহাস হ'বলৈ গৈ আছে এই 302, এই বিধি 302, কাৰণ ইতিহাস হ'বলৈ গৈ আছে ইণ্ডিয়ান পিনেল কোড, অৰ্থাৎ ভাৰতীয় দণ্ডবিধি। আৰু প্ৰযোজ্য নহ'ব ভাৰতবৰ্ষত, প্ৰযোজ্য নহ'ব ক্ৰিমিনেল প্ৰচিডিঅ'ৰ কোড, আৰু প্ৰযোজ্য নহ'ব ইণ্ডিয়ান এভিডেন্স এক্ট। ইণ্ডিয়ান পিনেল কোডৰ প্ৰণয়ন কৰিছিল ব্ৰিটিছে 1860 চনত। লৰ্ড কেনিং যেতিয়া ভাৰতবৰ্ষৰ ভাইচৰয় আছিল, যেতিয়া কলিকতাত ভাৰতবৰ্ষৰ ৰাজধানী আছিলে, 1858 চনত ৰাণীৰ অধীনলৈ ভাৰতবৰ্ষ গৈছিলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৰা। আৰু তাৰ 3 বছৰৰ পিছতে, ক্ষমা কৰিব, 2 বছৰৰ পিছতে প্ৰণয়ন হৈছিল ইণ্ডিয়ান পিনেল কোড। তাৰপিছত 1872 চনত আহিছিল ইণ্ডিয়ান এভিডেন্স এক্ট, আৰু কোড অফ ক্ৰিমিনেল প্ৰচিডিঅ'ৰ কোড, যি আজিলৈকে প্ৰযোজ্য হৈ আছে, সেইখন আহিছিলে 1973 চনত, ইন্দিৰা গান্ধীৰ সময়ত। গতিকে ব্ৰিটিছে প্ৰণয়ন কৰা দুখন আইনৰ পৰা দেশ মুক্ত হোৱাৰ দিশলৈ গৈ আছে। কাৰণ বুধবাৰৰ দিনটো লোকসভাত প্ৰণয়ন হ'ল, গৃহীত হ'ল 3খনকৈ বিধেয়ক। যো আমাৰ ক্ৰিমিনেল জাষ্টিচ ছিষ্টেম, অপৰাধিক ন্যায় প্ৰণালী কো গৱৰ্ণ কৰতে হে, ৱো তিনো কানুনো মে পহলি বাৰ মোদীজী কে নেতৃত্ব মে ভাৰতীয়তা, ভাৰতীয় সংবিধান আৰু ভাৰত কি জনতা কা চিন্তা কৰণে ৱালে বহুত আমূলচূৰ পৰিৱৰ্তন লৈকৰ মে আয়া হওঁ। ফৌজাদাৰী বিধেয়ক 3খনকৈ গৃহীত হ'ল। তাৰ সেইকেইখন হৈছে ভাৰতীয় ন্যায় সংহিতা বিধেয়ক 2023, ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা বিধেয়ক 2023, আৰু ভাৰতীয় সাক্ষ্য বিধেয়ক 2023। IPC 1860ক ৰিপ্লেচ কৰিব, সেই IPC-ৰ ঠাইত আহিব ভাৰতীয় ন্যায় সংহিতা বিল, অৰ্থাৎ দণ্ডসমূহৰ, অপৰাধ প্ৰমাণ হ'লে যিবোৰ দণ্ডৰ বিধান ভাৰতীয় ন্যায় সংহিতা বিধেয়কত উল্লেখ আছে, আইনলৈ পৰিৱৰ্তন হ'লে কাৰ্যকৰী হ'ব। আৰু কোড অফ ক্ৰিমিনেল প্ৰচিডিঅ'ৰ ঠাইত আহিব ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা, অৰ্থাৎ এজন মানুহ যেতিয়া অভিযুক্ত হয়, এজন ব্যক্তিৰ বিৰুদ্ধে যদি অপৰাধিক গোচৰ ৰুজু হয়, তেওঁৰ গোটেই যি ট্ৰায়েলৰ প্ৰক্ৰিয়া, শুনানিৰ প্ৰক্ৰিয়া পৰিচালিত হ'ব ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতাৰ যোগেদি। আৰু সাক্ষ্য প্ৰমাণ দিয়াৰ যিবোৰ নিয়ম, আদালতৰ মজিয়াত সাক্ষ্য প্ৰমাণ দিয়াৰ যিবোৰ নিয়ম, শুনানিৰ কালচোৱাত সাক্ষ্য প্ৰমাণ দিয়াৰ যিবোৰ নিয়ম, সেই নিয়মবোৰ পৰিচালিত হ'ব ভাৰতীয় সাক্ষ্য আইন 2023ৰ যোগেদি। সেই আইনখন প্ৰযোজ্য হ'ব যেতিয়াই ভাৰতীয় সাক্ষ্য বিধেয়ক 2023 ৰাজ্য লোকসভাৰ মজিয়াতটো গৃহীত হ'লেই, ৰাজ্যসভাৰ মজিয়াত যেতিয়া গৃহীত হ'ব, আৰু তাৰপিছত ৰাষ্ট্ৰপতিয়ে যেতিয়া অনুমোদন দিব, এই বিধেয়কখন আইনলৈ পৰিণত হ'ব। বহু নতুন কথা সন্নিৱিষ্ট কৰা হৈছে ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহৰ ভাষাত। এই বিধেয়ককেইখন আইনলৈ ৰূপান্তৰ হোৱাৰ পিছতে ভাৰতবৰ্ষ এক প্ৰকাৰ মুক্ত হ'ব ব্ৰিটিছৰ প্ৰভাৱৰ পৰা। ইণ্ডিয়ান পিনেল কোড ইছকি জগে জো ইণ্ডিয়ান পিনেল কোড 1860 মে বনা, উছকা উদ্দেশ্য হি দণ্ড দেনা থা, উছকা উদ্দেশ্য ন্যায় দেনা নাই থা। उसकी जगह भारतीय न्याय संहिता 2023 इस सदन की मान्यता के बाद पूरे देश में अमल में आएगी। माननीय अध्यक्ष जी, CRPC क्रिमिनल प्रोसीजर कोड 1998 इसकी जगह भारतीय नागरिक सुरक्षा संहिता 2023 इस सदन की अनुमोदना के बाद अमल में आएगी। और इंडियन एविडेंस एक्ट 1872 की जगह भारतीय साक्ष्य विधेयक 2023 अमल में आएगा। कई लोगों को मैं इस बिल को स्टैंडिंग कमेटी को भेजने के बाद मिला हूं। आज तो यहां पर बोलने के लिए तो बैठे नहीं हैं, परंतु मुझे कहते हैं क्या फर्क पड़ेगा, सुनते तो मालूम पड़ते कि फर्क क्या पड़ता। माननीय अध्यक्ष जी, एक बेजान मुर्दा पड़ा है, और अगर उसमें आत्मा होती है तो जिंदा इंसान बनता है। इतना आमूलचूर परिवर्तन हमारी आपराधिक न्याय प्रणाली का अंदर आना है।
ব্ৰিটিছৰ গোলামী ভাৰতবৰ্ষই কৰিছিল 1947লৈকে তাৰপিছত ব্ৰিটিছে প্ৰণয়ন কৰা বহু নিয়ম আমাৰ দেশত প্ৰচলিত হৈ আছিলে আৰু এই তিনিখন আইন প্ৰণয়নৰ পিছতে ব্ৰিটিছৰ যি হাতোৰাৰ পৰা ভাৰতবৰ্ষ মুক্ত হ'ব বুলি স্পষ্টকৈ উল্লেখ কৰিছে দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহে আৰু এই কথা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও ঘোষণা কৰিছিল স্বাধীনতা দিৱসৰ দিনা তেওঁ নিজৰ ভাষণত এই আইনকেইখন প্ৰণয়ন হোৱাৰ পিছত সেই ধৰণৰ ব্যৱস্থা কৰা হ'ব এতিয়া কি কি পৰিৱৰ্তন আহিলে তাৰে কিছু আভাস আমি দিব বিচাৰিছোঁ কি কি পৰিৱৰ্তন আহিলে বহুকেইটা পৰিৱৰ্তন সন্নিৱিষ্ট হ'ল প্ৰথমতে ক'ব বিচাৰিছোঁ ভাৰতীয় দণ্ডবিধিৰ 302 আমাৰ সকলোৰে পৰিচিত ইণ্ডিয়ান পিনেল কোড 302 সকলোৰে পৰিচিত এতিয়া সেয়া এতিয়া হ'ল তাৰ ঠাইত থাকিব বি এন এছ ভাৰতীয় ন্যায় সংহিতাৰ 102 অৰ্থাৎ যিসকল লোক হত্যাৰ গোচৰত অভিযুক্ত হ'ব তেওঁলোকৰ শাস্তিৰ যি বিধান সেই বিধান বি এন এছৰ আই পি চিৰ ঠাইত বি এন এছৰ 102 উল্লেখ থাকিব বহুকেইটা পৰিৱৰ্তন আহিলে ৰাজদ্ৰোহৰ ঠাইত দেশদ্ৰোহ সন্নিৱিষ্ট কৰা হৈছে আৰু দেশদ্ৰোহৰ কাৰণে এক পৃথক বিধান সন্নিৱিষ্ট কৰা হৈছে গণহত্যা দেশত বিভিন্ন সময়ত গণহত্যা পৰিলক্ষিত হয় এজন ব্যক্তিক বিভিন্ন সময়ত ভুৱা অজুহাতত বা লঘু দুখত বহু লোকে মিলি একত্ৰিতভাৱে সেই মানুহজনক হানি খুচি হত্যা কৰা পৰিলক্ষিত হয় যাক গণহত্যা বুলি বা মব লিঞ্চিং বুলি কোৱা হয় মব লিঞ্চিঙৰ কাৰণে পৃথক এক বিধান ৰখা হৈছে মব লিঞ্চিঙৰ কাৰণে কিন্তু এতিয়াৰ পৰা মৃত্যু পৰ্যন্ত শাস্তি ডেথ পেনাল্টি দিয়াৰো ব্যৱস্থা কৰা হৈছে তাৰ সমান্তৰালকৈ তদন্তত ফৰেনচিক কৰাৰ বাধ্যতামূলক কৰা হৈছে ইণ্টাৰনেটৰ মাধ্যমেৰে এফ আই আৰ দিয়াৰ নিয়ম অন্তৰ্ভুক্ত কৰা হৈছে এফ আই আৰ দিয়াৰ গোচৰ দিয়াৰ অভিযোগ দিয়াৰ 3 দিনৰ ভিতৰত এফ আই আৰ ৰুজু কৰিব লাগিব 302ৰ কথাটো মই উল্লেখ কৰিলোৱেই 302 ঠাইত 102 সন্নিৱিষ্ট কৰা হৈছে 18 বছৰৰ তলৰ বিবাহিত মহিলাৰে সহমতত যৌন সম্পৰ্ক কৰি স্থাপন কৰিলেও সেই সম্পৰ্কক ধৰ্ষণ বুলি গণ্য কৰা হ'ব হিট এণ্ড ৰান অপৰাধৰ শাস্তি 10 বছৰ পৰ্যন্ত জেল বিভিন্ন সময়ত দেখা পোৱা যায় ৰেছ ড্ৰাইভিঙৰ কাৰণে বা তীব্ৰ গতিত বিভিন্নজনে গাড়ী চলাই বহু লোকক খুন্দা মাৰি তেওঁলোকৰ খুন্দা মাৰে যাৰ ফলত সেই লোকজনৰ মৃত্যু হয় তেনেধৰণৰ হিট এণ্ড ৰানৰ অপৰাধৰ শাস্তি 10 বছৰ পৰ্যন্ত ৰখা হৈছে চিকিৎসকসকলৰ অৱহেলা মেডিকেল নেগলিজেঞ্চক ডিক্ৰিমিনেলাইজ কৰা হৈছে মেডিকেল নেগলিজেঞ্চক অপৰাধ হিচাপে গণ্য কৰা নহ'ব এই ধৰণৰ ব্যৱস্থাবোৰ নতুন বিধিত কৰা হৈছে নতুন আইনত সন্ত্ৰাসবাদৰ কাৰণে পৃথক বিধি ৰখা হ'ব পৃথক বিধিৰে পৰিচালিত হ'ব সন্ত্ৰাসবাদৰ গোচৰসমূহ আৰু গৃহমন্ত্ৰীগৰাকীয়ে স্পষ্টকৈ উল্লেখ কৰিছে শাস্তিতকৈ ন্যায়ক গুৰুত্ব দিয়া হ'ব অগ্ৰাধিকাৰ দিয়া হ'ব এই নতুন পদ্ধতিৰ যোগেদি ব্ৰিটিছে শাস্তি দিয়াত গুৰুত্ব দিছিল আৰু ব্ৰিটিছে ভাৰতবৰ্ষখন পৰিচালনা কৰিবলৈ তেওঁলোকৰ ধৰণেৰে এই নিয়মসমূহ প্ৰস্তুত কৰি সেই ধৰণে ভাৰতবৰ্ষ পৰিচালিত কৰিছিল ভাৰতবৰ্ষ শাসন কৰিছিল কিন্তু এতিয়া যিহেতু ভাৰতবৰ্ষ এখন স্বাধীন ৰাষ্ট্ৰ ভাৰতবৰ্ষৰ লোকসকলে যাৰ বিৰুদ্ধে অপৰাধ হৈছে তেওঁলোকে যাতে ন্যায় পাওক সেই কথা আগত ৰাখি সেই কথাক অগ্ৰাধিকাৰ দি লৰ্ড কেনিঙৰ 1867ৰ আই পি চিক এক প্ৰকাৰ লোপ পুৱাই আঁতৰাই বি এন এছৰ অন্তৰ্ভুক্তি কৰা হৈছে চি আৰ পি চিৰ ক্ষেত্ৰতো বহুকেইটা পৰিৱৰ্তন আহিব এক প্ৰকাৰ আমূল পৰিৱৰ্তন আহিব উল্লেখ কৰিলোৱেই অভিযোগ দিয়াৰ 3 দিনৰ ভিতৰত এফ আই আৰ ৰুজু কৰিব লাগিব অভিযুক্তজন উপস্থিত থাকিলেও এক নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত অভিযুক্তজনক কোৰ্টলৈ মতা হ'ব আৰু সেই সময়ৰ ভিতৰত যদি তেওঁ নাহে তেওঁৰ অবিহনেই তেওঁ অনুপস্থিতিতে ট্ৰায়েল আৰম্ভ হ'ব ট্ৰায়েল ইন এবচেঞ্চিয়া সেই প্ৰক্ৰিয়া আৰম্ভ হ'ব বিভিন্ন সময়ত দেখা পোৱা যায় অমিত শ্বাহে লোকসভাৰ মজিয়াত তেওঁ কৈছে বিভিন্ন সময়ত দেখা পোৱা যায় ভাৰতবৰ্ষত অপৰাধ কৰি বহু লোকে পাকিস্তানলৈ পলায়ন কৰে বা বিভিন্ন দেশলৈ পলায়ন কৰে আৰু তেওঁলোকক ভাৰতলৈ লৈ আহিব পৰা নাযায় যাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন সময়ত শুনানি আৰম্ভ কৰিব পৰা নাযায় বা ট্ৰায়েল আৰম্ভ কৰিব পৰা নাযায় এতিয়াৰ পৰা কিন্তু তেওঁক এক সময়সীমা দি দিয়া হ'ব 45 দিনৰ ভিতৰত যদি তেওঁ উপস্থিত নহয় কোৰ্টত হাজিৰ নহয় তেওঁক তেওঁৰ অবিহনেই ট্ৰায়েল আৰম্ভ হ'ব আৰু তেওঁক দোষী সাব্যস্ত হোৱাৰ পিছত বা এই প্ৰক্ৰিয়াৰ যোগেদি এজন ব্যক্তি যদি ভাৰতবৰ্ষত অপৰাধ কৰি বিদেশলৈ পলায়ন কৰে তেওঁক ডিপৰ্ট কৰিবলৈ ঘূৰাই আনিবলৈ ঘূৰাই অনা প্ৰক্ৰিয়াত যি জটিলতা সেই জটিলতা কম হ'ব শুনানি শেষ কৰাৰ 45 দিনৰ ভিতৰত ৰায় প্ৰদান কৰিব লাগিব বিভিন্ন সময়সীমা বান্ধি দিয়া হৈছে চাৰ্জশ্বীট দাখিলৰ ক্ষেত্ৰত নতুন সময়সীমা বান্ধি দিয়া হৈছে এফ আই আৰ ৰুজু কৰাৰ ক্ষেত্ৰত নতুন সময়সীমা বান্ধি দিয়া হৈছে গুৰুতৰ অপৰাধৰ ক্ষেত্ৰত প্ৰাথমিক তদন্তৰ কাৰণে নতুন সময়সীমা বান্ধি দিয়া হৈছে তদন্তৰ ক্ষেত্ৰতো বহু আমূল পৰিৱৰ্তন অনা হৈছে মই ক'লোৱেই ফৰেনচিক এভিডেন্স
সংগ্ৰহ কৰাৰ সমগ্ৰ বিষয়টো বাধ্যতামূলক কৰি দিয়া হৈছে। ইণ্টাৰনেটৰ মাধ্যমেৰে এফায়াৰ ৰুজু কৰাৰ প্ৰক্ৰিয়াটোও অন্তৰ্ভুক্ত কৰা হৈছে। গতিকে এনেবোৰ নিয়ম অন্তৰ্ভুক্ত কৰা হৈছে যিবোৰ নিয়মৰ যোগেদি ভাৰতৰ ক্ৰিমিনেল জাষ্টিছ ছিষ্টেমত আমূল পৰিৱৰ্তন অনাৰ এক উদ্দেশ্য আগত ৰাখি এই তিনিখন আইন লোকসভাত বিধেয়ক লোকসভাত ইতিমধ্যে গৃহীত হ'ল। মই পুনৰ কৈছোঁ, IPC 1860 ইণ্ডিয়ান পিনেল কোড 1860ৰ ঠাইত থাকিব। ভাৰতীয় ন্যায় সংহিতা BNS ৰাজ্যসভাত গৃহীত হোৱাৰ পিছতে ৰাষ্ট্ৰপতিৰ অনুমোদনত সেইখন আইনলৈ ৰূপান্তৰ হ'ব। কোড অফ ক্ৰিমিনেল প্ৰচিডিউৰৰ ঠাইত থাকিব ভাৰতীয় নাগৰিক সংঘী সুৰক্ষা সংহিতা, এই প্ৰক্ৰিয়া সুৰক্ষা সংহিতা, এই প্ৰক্ৰিয়াৰ যোগেদি ট্ৰায়েল অনুষ্ঠিত হ'ব। আৰু সাক্ষ্য প্ৰমাণৰ ক্ষেত্ৰত ইণ্ডিয়ান এভিডেন্স এক্ট 1872ৰ ঠাইত থাকিব ভাৰতীয় সাক্ষ্য আইন 2023। এইকেইটা আমূল পৰিৱৰ্তন ভাৰতবৰ্ষত ক্ৰিমিনেল জাষ্টিছ ডেলিভাৰী ছিষ্টেমত অপৰাধ ন্যায় প্ৰদান প্ৰণালীত এক নতুন যুগৰ সূচনা হৈছে বুলি বিভিন্নজনে ক'ব খোজে। আৰু মন কৰিব, এই আইনকেইখন, এই বিধেয়ককেইখন লোকসভাত গৃহীত কৰা হ'ল এনে এক সময়ত যি সময়ত বিৰোধী শূন্য হৈ আছিল লোকসভা, কাৰণ লোকসভাৰ পৰা 97জন বিৰোধীৰ সাংসদক নিলম্বন কৰা হ'ল, তেওঁলোকক লোকসভাৰ পৰা নিলম্বন কৰা হ'ল অন্য এক কাৰণত, যাৰ পৰিপ্ৰেক্ষিতত এই আইনখন প্ৰণয়ন গৃহীত কৰাৰ সময়ত লোকসভাৰ মজিয়াত বিৰোধী দলৰ খুব কমেই কম সংখ্যকহে সদস্য উপস্থিত আছিলে। তাৰ এজন অন্যতম আছিলে আছদুদ্দিন ওৱেছী, AIMIMৰ সাংসদ, হায়দৰাবাদৰ সাংসদ। তেওঁ উল্লেখ কৰিছে এই প্ৰক্ৰিয়াৰ যোগেদি দেশত পুলিচ ৰাজ আৰম্ভ হ'ব, কাৰণ এই তন্ত্ৰৰ যোগেদি পুলিচক বহুখিনি ক্ষমতা প্ৰদান কৰা হৈছে। কিন্তু অমিত শ্বাহৰ ভাষ্যমতে পুলিচক এই চৰকাৰখনে চাই থাকিব, চোকা দৃষ্টি ৰাখিব। এই যি তিনিখন আইনৰ লক্ষ্য হৈছে ক্ষমতা স্থাপন কৰা, চিভিল লিবাৰ্টি প্ৰদান কৰা, আৰু যি ন্যায় সেই ন্যায় প্ৰদান কৰা, এই তিনিটাই মূল লক্ষ্য। এই তিনিটা মূল লক্ষ্য আগত ৰাখি আগবঢ়া হৈছে। আৰু আন এটা এই আমূল পৰিৱৰ্তনৰ আন এটা অন্যতম পৰিৱৰ্তন হৈছে, শেষৰটো মই ক'ব বিচাৰিছোঁ, যিসকল দোষী সাব্যস্ত হৈ মৃত্যুদণ্ড ঘোষণা হৈছে যিসকলৰ বিৰুদ্ধে, তেওঁলোকেহে ক্ষমাৰ আবেদন ৰাষ্ট্ৰপতিৰ ওচৰত জনাব পাৰিব, আন কোনো NGO আন কোনো প্ৰতিষ্ঠানে জনাব নোৱাৰিব। গতিকে আমূল পৰিৱৰ্তন, মই ক'লোৱেই, ইয়াৰ উদ্দেশ্য হৈছে ক্ষমতা স্থাপন কৰা, চৰকাৰৰ মতে বা চিভিল লিবাৰ্টি এনচিঅ'ৰ কৰা, সুনিশ্চিত কৰা, ইত্যাদি ইত্যাদি। কিন্তু বিৰোধীয়ে ক'ব বিচাৰে এই প্ৰক্ৰিয়াৰ যোগেদি সমগ্ৰ দেশতে পুলিচ ৰাজ আৰম্ভ হ'ব। আপোনালোকৰ কি মতামত এই তিনিখন আইনৰ সন্দৰ্ভত আমাক জনাব, আমাৰ এই বিশ্লেষণ কেনে পালে জনাব, আমাৰ সৈতে সংযুক্ত হ'ব পাৰিব আপোনালোক আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হ'ব পাৰিব, মতামত দিব পাৰিব, মন্তব্য দিব পাৰিব। এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে আমি বিশ্লেষণৰ অৱকাশ পালোঁ, কেনে পালে জনাব। এই বাতৰিয়ে নহয়, এই বাতৰিৰ সকলো আপডেটেই নহয়, দেশ ৰাজ্য বিশ্বৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।